মই দীপাঙ্কর তোমালোকক সকলোকে শুভেচ্ছা জানাইছো আজি এসএসএলসি রিজাল্ট দিলে গতিকে বহুত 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 শুভেচ্ছা থাকিলে তথাপিতো অকণমান মনটো দুখ লাগি আছে যে উত্তীর্ণ হারটো আজি এবাৰ বহুত কম আগৰ মানে কেইবাবছৰকে বা উত্তীর্ণ হারটো যথেষ্ট কম অনলি 56.49 আছিলে অনলি মানে এশটাত অনলি 56 বা 57জনেহে পাছ কৰিছে বাকীখিনি বেয়া হৈছে একজাম ঠিক আছে তে কিয় ভাল কিয় বেয়া সেইখিনি কথা বাৰু এতিয়া আলোচনা নকৰোঁ প্ৰথমতে উত্তীৰ্ণ সকলো ছাত্ৰ ছাত্ৰীক যথেষ্ট মোৰ ফালৰ পৰা শুভেচ্ছা থাকিলে যোনে ধুনীয়াকৈ পঢ়িলে ভালকৈ পঢ়িলে সময় দিলে পঢ়াত তেওঁলোকৰ মাৰ্কছ বহুত আগবাঢ়িছে যোনে বহুত বেছি কষ্ট কৰিলে তাৰ পাৰ্চেণ্টেজ বহুত বাঢ়িছে এইটো নিজে গম পায় কোনে কি কৰিছিল কি নাই কৰা কাৰোবাৰ ভাবাতকৈ অলপ প্লাছ মাইনাছ হ'ব পাৰে সেইটোত ইমান ক'বলগীয়া নাই তুমি নিজে জানা সবচে মষ্ট ইম্পৰ্টেণ্ট কথা তুমি নিজে জানা তুমি কি আৰু তুমি কি কৰিছা বা তুমি ভাবাতকৈও যদি কেতিয়াবা কম আহিছে তুমিতো জানা এটলিষ্ট তুমি কোন গতিকে সেইটো বেছি মেটাৰ কৰে মাৰ্কছতকৈও ঠিক আছে তে মই মোৰ ৰিজাল্টৰ কথা কৈছোঁ অলৰেডি অফলাইনো আছে অনলাইনো আছে অনলাইন বহুত ষ্টুডেণ্ট আছে এতিয়া অনলাইনো মোক বহুতে অলৰেডি মেছেজ কৰি আছে গতিকে মই এজনকো এতিয়ালৈকে এজন কেইজনমান আৰু কেইজনমানক মই ৰিপ্লাই কৰিছোঁ ৰিপ্লাই কৰিবও সময় পোৱা নাই তে মই গোটেইখিনিকে ৰিপ্লাই কৰিম মই কৈছিলোঁ যে মই প্ৰতিজনকে এজন এজনকে কল কৰিম তোমালোকে মোক এই নাম্বাৰটো দেখিছা হোৱাটছএপত তোমালোকে তোমালোকৰ যিটো ৰিজাল্টটো তোমালোকে ধুনীয়াকৈ ফটো কপি মাৰি মোক তাত চেণ্ড কৰি দিবা ঠিক আছে আৰু লগতে এটা কাম কৰিবা মই ফোন নাম্বাৰটো যেতিয়া পাব মই তোমালোকক কল কৰিম মোক কল কৰা নাম্বাৰটো লাষ্টত 51 থাকিব ঠিক আছে মই কল কৰিম সকলোকে লাষ্ট ইয়াৰো কল কৰিছোঁ লাষ্ট ইয়াৰ 200+ ষ্টুডেণ্টক কল কৰিছিলোঁ এইবাৰতো বহুত ষ্টুডেণ্টক কল কৰা হ'ব চাগে তে যিমান পাৰোঁ কল কৰিমেই আজি যদি শেষ হৈ নাযায় তে কালি কৰিম তেনেকুৱা কৰিম মুঠতে কলটো কৰিমেই ঠিক আছে আৰু মই সকলোকে শুভেচ্ছা জনালোঁ আৰু মই মোৰ ৰিজাল্টৰ কথা কৈছোঁ মোৰ 10জন ষ্টুডেণ্ট আছিলে 10জনৰ 7জনে লেটাৰ পাইছে এজনে 100ৰ ভিতৰত 100ই পাইছে 99, 97 এনেকৈ মাৰ্কছ পাইছে 91 7জনে মানে 90 ওপৰতে পাইছে ঠিক আছে আৰু 3জনে 80 তলত পাইছে কিন্তু 71, 72 এজনে 76 মাৰ্কছকেইটা দেখিছা তোমালোকে কাষত তে 80 ঘৰত কোনোৱে নাই 90 ঘৰত আছে এইফালে 70 ঘৰত 3জন আছে ঠিক আছে তে 100ও পাইছে আৰু মষ্ট ইণ্টাৰেষ্টিং আছামিজত 100 পাইছে এজনে ছ'চিয়েলতো 100 পাইছে মেথছতো 100 পাইছে তে ষ্টুডেণ্টখিনিৰ লগত মই তোমালোকক কথা পতাম বাৰু কাৰ কিয় 100 পালে কোনোবাৰ কিয় কমিলে ঠিক আছে তে একেখনি ষ্টুডেণ্টকে মই এই ৰুমটোৰ ভিতৰতে সকলোকে পঢ়াওঁ গতিকে কোনোবাই বেছি পালে কোনোবাই কিয় কম পালে একেজন টিচাৰে এইটো পঢ়ায় কিয় তেনেকুৱা হয় মই তেওঁলোকক সুধিম সেই ল'ৰাটোৱে কিয় 71 পালে আৰু এটা ল'ৰাই কিয় 100 পালে সেইখিনি মই লাহে লাহে আলোচনা কৰিম বাৰু কিন্তু এতিয়া বিশেষকৈ শুভেচ্ছা থাকিলে আৰু যাৰ যাৰ অলপ বেয়া হৈছে বা কিছুমানৰ বেয়া হৈছে টেনশ্যন নল'বা নেক্সট আমি ভালকৈ পঢ়িম গতিকে গোটেই কথাখিনি নিজৰ ওপৰত লাইফত গোটেই কথাখিনি নিজৰ ওপৰত গতিকে সেইখিনি কথা আমি এদিন এক্সট্ৰাকৈ আলোচনা কৰিম তে প্ৰথমে আজি আকৌ এবাৰ শুভেচ্ছা থাকিল সকলোকে তোমালোকে খালি মাৰ্কশ্বিটখন মোক এই তলৰ ফোন নাম্বাৰটো চেণ্ড কৰিবা মই সকলোকে এটা এটাকৈ কল কৰিম ঠিক আছে কল কৰিমে লাষ্টৰ নাম্বাৰটো কি হ'ব 51 ঠিক আছে তে নেক্সট আকৌ লগ পাম সেই ষ্টুডেণ্টখিনিৰ লগত কথা পতাকৈ লগ পাম ঠিক আছে অ'কে থেংক ইউ ছ' মাছ